নমস্কার সালাম আলাইকুম বন্ধুবান্ধবের কল আপনাদের মোকেন করে আছে আর ফোন করে আছে যে আপনার আপনাদের কিছুমানৰ পাসওয়ার্ড হেরা হয়ে গেছে কিছুমানৰ ইউজার আইডি তো পাহরি গেছে তো আজি এই ডিটেলস লৈ পেলে আজ আলোচনা কৰিম কিন্তু তার আগতে একটা ৰিকুৱেষ্ট যা আপনাদের এই চ্যানেল প্রথমবার আইছে চ্যানেলটা সাবস্ক্রাইব করব কেন এই চ্যানেল আপনার সহায়মূলক আৰু ইনফৰ্মেশ্যনমূলক ভিডিঅ' আপোনালোকে পাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটাকৈ লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি দিব এতিয়া বোলক মেইনটো বগলৈ কিছুমানে মেছেজ কৰি আছে মোক সুধি আছে কি ভাই মই মোৰ পাছৱৰ্ড পাহৰি গৈছোঁ মই মোৰ ইউজাৰ আইডি পাহৰি গৈছোঁ আৰু কিছুমানে ডাইৰেক্ট ইউজাৰ আইডি পাছৱৰ্ড দুয়োটাই পাহৰি গৈছে তে বন্ধু বান্ধৱীসকল এইটো এক্সোৱেলি মানে বহুত ইম্পৰ্টেণ্ট বস্তু হয় এইটো আপোনালোকে পাহৰি যাব নালাগে আচলতে আপোনালোকে এই বস্তুটো স্ক্ৰীণশ্বট লৈ পেলাই আপোনালোকে বস্তুটো মানে ছেভ জেগাত ৰাখিব লাগে যাতে আপোনালোকে পাহৰি গ'লেও তাৰ পৰা উলিয়াই কিনে আপোনালোকে বস্তুখিনি ৰিকভাৰী কৰিব পাৰে ঠিক আছে তেতিয়া কথাটো হ'ল কেনেকৈ ৰিকভাৰী কৰিব লাগে কেনেকৈ কি কৰিব লাগিব গোটেইখিনি আজি এইটো ভিডিঅ'ত আলোচনা কৰিম এতিয়া আপোনালোকে পাছৱৰ্ড আৰু ইউজাৰ আইডি যদি আপুনি পাছৱৰ্ড মানে পাহৰি গৈছে একেই মেথড যদি আপুনি ইউজাৰ আইডি পাহৰি গৈছে তেনেহ'লে সেই একেই মেথড দুই এটা ছিষ্টেম একেই আৰু যদি আপুনি দুই এটাই পাহৰি গৈছে পাছৱৰ্ড প্লাছ আপোনাৰ ইউজাৰ আই ডি দুই এটাই যদি পাহৰি গৈছে আপোনালোকে সেই একেই প্ৰচেছত কামখিনি আপোনালোকে কৰি ল'ব প্ৰথমতে আপোনালোকে এটা বস্তু চেক কৰি ল'ব আপোনালোকৰ যিটো ক্ৰম আছে ক্ৰম বজাৰটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ওপৰত চাওক ইয়াতে তিনিটা ডট দিয়া আছে এই তিনিটা ডটত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে কিছুমান অপশ্যন আহিছে ইয়াতে চাওক হিষ্টৰী ডাউনলোড বহুত কিবা কিবি আহিছে তো এতিয়া আপোনালোকৰ স্ক'ল আপ কৰিব তাৰপিছত ইয়াতে চাব একেবাৰে তলত দিয়া আছে ছেটিংছ বুলি দি দিয়া আছে ঠিক আছে আপোনালোকে এই ছেটিংছত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে চাওক এতিয়া গুগল পাছৱৰ্ড আপোনালোকে পাছৱৰ্ডত ক্লিক কৰিব পাছৱৰ্ডত ক্লিক কৰাৰ পিছত আপোনালোকৰ পাছৱৰ্ডটো ইয়াতে আপোনালোকৰ যিটো ইউজাৰ আই ডি শ্ব' কৰি আছে তাৰপিছত আপোনালোকে এইটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত চাওক ইয়াতে আপোনালোকৰ পাছৱৰ্ডটো আৰু এইটো হ'ল এইটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ পাছৱৰ্ডটো শ্ব' হৈ যাব ঠিক আছে ত' আপোনালোকে যদি ইউজাৰ আইডি আপোনালোকৰ মেইল আইডিটো লগ ইন কৰাৰ সময়ত যদি ছেভ কৰি ৰাখিছিল তে তেতিয়াহ'লে এইখিনিত থাকিব ঠিক আছে আপুনি এবাৰ ট্ৰাই কৰি চাব পাৰে এতিয়া আহক মেইন টপিকলৈ প্ৰথমতে আপোনালোকৰ যিটো মেইৰ আই ডি যিটো ৱেবছাইট আপোনালোকে ৱেবচাইটটো লৈ ল'ব ঠিক আছে মই ৱেবছাইটটো লৈ আছোঁ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো ভালদৰে চাব ঠিক আছে ভিডিঅ'টো অলপ দীঘলীয়া হ'ব তো গতিকে আপোনালোকে যদি আপোনালোকে অলপ সময় উলিয়াই স্কিপ নকৰি চাই থাকে তেনেহ'লে নিশ্চয় আপোনালোকে আপোনালোকৰ প্ৰব্লেমখিনি চল্ভ কৰিব পাৰিব ঠিক আছে তেতিয়া মই মোৰ যিটো মেয়ৰ ৱেবছাইট হয় ৱেবছাইটটো মই কপি কৰিছোঁ কপি কৰাৰ পিছত মই গুগলত ছাৰ্চ কৰিম ঠিক আছে মই গুগলত পেষ্ট কৰি দিছোঁ পেষ্ট কৰাৰ পিছত মই ছাৰ্চ কৰিছোঁ এতিয়া চাওক ডাইৰেক্ট যিটো মেৰ মে'ৰ ডাইৰেক্ট হোম পেজ আহি গৈছে এতিয়া আপোনালোকে কি কৰিব এটা তলত চাওক হোম অৰ্ডাৰ অনলাইন মাই আপোনালোকে অনলাইনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে চাওক চাৰিটা অনলাইন চাৰ্ভিছ চাৰিটা আহি গৈছে ঠিক আছে ত' আপোনালোকে যিকোনো এটা চাৰ্ভিছত আপোনালোকে মেছেজ কৰিব পাৰে মই ৰিক'মেণ্ডেড কৰিব আপোনালোকক মই আপোনালোকক উপদেশ দিম কি আপোনালোকে অনলাইন চাৰ্ভিচ এই দুটা যে আছে অনলাইন চাৰ্ভিছ যিকোনো দুটা ডেটাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে কোম্পেনীক মেছেজ কৰিব ঠিক আছে চাওক কেনেদৰে মেছেজ কৰিব লাগে মই মেছেজ কৰিছিলোঁ ইয়াতে চাওক হাই হাই বুলি মেছেজ কৰিছিলোঁ হাই ছাৰ প্লিজ হেল্প মি তাৰপিছত মই লিখিছিলোঁ এইটো চাওক আপোনালোকে চাওক আই ফৰগ'ট মাই ইউজাৰ নেম এণ্ড পাছৱৰ্ড প্লিজ হেল্প মি ছাৰ প্লিজ ছাৰ হেল্প মি ঠিক আছে সিহঁতে অকণমান সময় ল'ব সময় লোৱাৰ পিছত আপোনাক ৰিপ্লে কৰিব ৰিপ্লেটো কি কৰিব চাওক সিহঁতে কি লিখা আহিছে এইখিনি বস্তু আপোনালোকে ভালদৰে পঢ়ি চাব ডিয়াৰ ইউজাৰ প্লিজ প্ৰভাইড দ্য স্ক্ৰীণশ্বট অফ দ্য লাষ্ট ট্ৰেন্সফাৰ্ড ৰিচাৰ্জ ৰেকৰ্ড ঠিক আছে আপোনালোকে যেতিয়া মেঅৰ ৰিচাৰ্জ কৰিছিল মেয়ৰত যেতিয়া ডিপজিট কৰিছিল অ'কে এক্সৰ পৰা কৰিছিল নে বাইনেন্সৰ পৰা কৰিছিল নিশ্চয় যিকোনো এটা একচনছৰ সহায়ত আপোনালোকে মেয়ৰত ৰিচাৰ্জ কৰিছিল ঠিক আছে ত' ৰিচাৰ্জ যেতিয়া কৰিছিল আপোনালোকে যদি এবাৰ কৰিছে সেইটোৱেই হ'ব যদি আপোনালোকে দুই তিনিবাৰ কৰিছে আপোনালোকৰ যিটো লাষ্ট পে'মেণ্ট সেইটো স্ক্ৰীণশ্বট আপোনালোকে ল'ব লাগিব ডিয়াৰ ইউজাৰ প্লিজ প্ৰভাইড দ্য স্ক্ৰীণশ্বট অফ দ্য লাষ্ট ট্ৰাঞ্চফাৰ ৰেকৰ্ড ৰিচাৰ্জ ৰেকৰ্ড ঠিক আছে আপোনালোকে যদি প্ৰথমবাৰ কৰিছে সেইটোৱেই হ'ব আৰু যদি দুই তিনিবাৰ কৰিছে তেনেহ'লে লাষ্টৰ যিটো আপোনালোকে কৰিছে সেইটো স্ক্ৰীণশ্বট আপোনালোকে লৈ ল'ব ঠিক আছে ইউৰ উৰ্ডল এড্ৰেছ আৰু আপোনালোকৰ অ'কে এক্সত যিটো উৰ্ডল এড্ৰেছ থাকে যেতিয়া আপুনি মেঅৰ ৰিচাৰ্জ কৰিব তেতিয়া আপোনালোকে কি কৰিব লাগে আপোনালোকৰ অকে আক্সত উড্ড্বল অপশ্যন যায় কিনে তাৰপিছতহে আপোনালোকে মেৰত ৰিচাৰ্জ কৰিব পাৰে সেই উজ্ডল এড্ৰেছটো আপোনালোকৰ লাগিব সেই উড্ডল এড্ৰেছটো আপোনালোকে কপি কৰিব ঠিক আছে আৰু আইডি ফটো আইডি ফটো আপোনালোকে যেতিয়া অ' কে এক্স কে ৱাই চি কৰিছিল মানে যেতিয়া ডিপজিট কৰিবলৈ গৈছিল বা উইড্ৰ' কৰিবলৈ গৈছিল তেতিয়া আপোনালোকৰ কি লাগিছিল আধাৰ কাৰ্ডটো লাগিছিল আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে তাত বহুৱাই দিছিল ঠিক আছে সেই আধাৰ কাৰ্ডৰ আপোনালোকৰ ফটোখন ল'ব লাগিব ঠিক আছে তাৰপিছত আহক আই ডি ফটো এণ্ড ফোন নাম্বাৰ আৰু আপোনালোকে যিটো ফোন নম্বৰত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল যিটো ফোন নম্বৰ দি পেলাই আপোনালোকে মেয়ৰত আইডি বনাইছিল সেইটো ফোন নম্বৰ লাগিব ঠিক আছে ফোন নম্বৰ ইনফৰ্ম এণ্ড উই উইল চাবমিট ইট ফৰ ইউৰ ৰিভিউ ঠিক আছে আৰু এইখিনি বস্তু অনলাইন চাৰ্ভিচত পঠোৱাৰ পিছত সিহঁতে বস্তুটো ৰিচাৰ্জ কৰি চাব চোৱাৰ পিছত আপোনাৰ যিখিনি প্ৰব্লেম আপুনি ইউজাৰ আইডি যদি পাহৰি গৈছে আপোনাক ইউজাৰ আইডি মানে ৰিকভাৰী কৰি দিব যদি পাছৱৰ্ড পাহৰি গৈছে আপোনালোক পাছৱৰ্ডটো ৰিক'ভাৰী কৰি দিব আৰু যদি আপোনালোকে দুয়োটাই পাহৰি গৈছে তেনেহ'লে আপোনালোকক দুয়োটাই ৰিকভাৰী কৰি দিব অনলাইন ছাৰ্ভিচৰ পৰা ঠিক আছে যদি আপোনালোকে অনলি পাছৱৰ্ডটো আপোনালোকে পাহৰি গৈছে তেনেহ'লে আপোনালোকে ইয়াতে কি লিখিব জানে ইয়াতে লিখিব আপোনালোকে চাওক আই ফ'ৰ গট মাই ইউজাৰ নেম ইয়াতে আছে যদি আপোনালোকে আপোনালোকে কেৱল ইউজাৰ আইডিটো পাহৰি গৈছে তেনেহ'লে আপোনালোকে লিখিব আই ফ'ৰ গট মাই ইউজাৰ নেম ঠিক আছে আৰু যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি গৈছে তেনেহ'লে আপোনালোকে লিখিব আই ফৰ গট মাই মেয়ৰ পাছৱৰ্ড ঠিক আছে আৰু যদি দুই এটাই আপোনালোকে পাহৰি গৈছে তেন্তে আপোনালোকে এইখন মেছেজ আপোনালোকে কোম্পানীক কৰি দিব ঠিক আছে এইটো মেছেজ আপোনালোকে কৰি দিব তো গতিকে বন্ধুসকল আপোনালোকৰ প্ৰব্লেমখিনি ছ'লভ হ'লনে নাই আপোনালোকে নিশ্চয় কমেণ্ট কৰি মোক জনাব তো আজিৰ ভিডিঅ'টো ইমানলৈ কিন্তু তাৰ আগত এটা ৰিকুৱেষ্ট যদি আপোনালোকৰ ভিডিঅ' চাই কিনে আপোনালোকৰ উপকাৰ হয় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব যদি আপুনি এইটো চেনেলত প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানলৈ ধন্যবাদ